नमस्कार সকলোলৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনাইছো ৰিটাছ ডিজিটেল ক্লাছলৈ। কালি আপোনালোকৰ বাবে এম লক্ষ্মীকান্তৰ ইণ্ডিয়ান পলিটিৰ 10টা MCQ আগবঢ়াইছিলোঁ। আশা কৰোঁ আপোনালোকে সেই MCQ কেইটাৰ ভাল পালে। আজিও আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ আন 10টা MCQ, যি MCQ কেইটাই আপোনালোকৰ আহিবলগীয়া প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ ক্ষেত্ৰত যথেষ্ট সহায়কাৰী হৈ পৰিব। আহকচোন আজিৰ সেই 10টা প্ৰশ্নত কি কি আছে। প্ৰথম প্ৰশ্নটো হৈছে, হুইচ অফ দ্য ফলোয়িং গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট ইণ্ট্ৰডিউচ দ্য DRK চিষ্টেম ইন দ্য প্ৰভিঞ্চেছ অফ ইণ্ডিয়া। ভাৰতবৰ্ষত পোনপ্ৰথমবাৰৰ বাবে DRK চিষ্টেম গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এক্ট কোনখনে আনিছিল। অপশ্যন এ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1909, অপশ্যন বি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919, অপশ্যন চি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935, এণ্ড অপশ্যন ডি চাৰ্টাৰ এক্ট 1833। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919। ইয়াৰ পিছৰটো প্ৰশ্ন হৈছে, When were Morley Minto reforms taken place? Morley Minto reforms ketia hongotito hoisil. Option A 1905, Option B 1909, and Option C 1919, or Option D 1857. Aru yar hutto utto to hoise. Option B 1999. Yar password to prosno hoise. Warren Hastings was appointed as the governor of Dess in 1772. To Warren Hastings ok kun kon thai governor hisabe appoint kora hoisil. Option A Bengal, option B Madras, option C Bombay, and option D Delhi. Aru yar shuddho uttor tu hoise option A Bengal. Yar pasor tu prashno hoise, when did Simon Commission কাম টু ইণ্ডিয়া? চাইমন কমিশ্যন ভাৰতবৰ্ষলৈ কেতিয়া আহিছিল? অপশ্যন এ 1919, অপশ্যন বি 1920, অপশ্যন চি 1921, এণ্ড অপশ্যন ডি 1927। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1927। ইয়াৰ পাছৰটো প্ৰশ্ন হৈছে, হাউ মেনি ছেকশ্যনছ এণ্ড ছিডিউলছ were in the Government of India Act 1935. Government of India Act 1935 or kimanta sections aru schedule asil? Option A 395 sections and 12 schedules, option B 321 sections and 12 schedules, option C 321 sections and 10 schedules, and option D 395 sections and 8 schedules. Aru yar shuddho uttor tu hoise option C 321 sections and 10 schedules. Aru yar prashno tu hoise, who was the first governor general of the new dominion of India? Notun bharat borkhor prathom jon governor general kun asil? Option A Lord Bentinck, option B Lord Warren Hastings, option C Lord Mountbatten, and option D Ramsay MacDonald. Aru yar shuddho uttor tu hoise option C Lord Mountbatten. Yar password tu prashno hoise, who accepted for the first time the demand of Muslim League for partition of British India? পোনপ্ৰথমবাৰৰ বাবে মুছলিম লীগৰ দাবী ভাৰত পাকিস্তানৰ বিভাজনক কোনে গ্ৰহণ কৰি লৈছিল? আৰু ইয়াৰ অপশ্যনসমূহ হৈছে অপশ্যন এ জৱাহৰলাল নেহৰু, অপশ্যন বি কেবিনেট মিছন 1946, অপশ্যন চি লৰ্ড মাউণ্ট বেটন, এণ্ড অপশ্যন ডি ক্ৰিপছ মিছন। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি লৰ্ড পেটেন। ইয়াৰ পাছৰটো প্ৰশ্ন হৈছে, কমিউনেল এৱাৰ্ড ইন ইণ্ডিয়া ৱাজ ইণ্ট্ৰডিউচ বাই হুইচ অফ দ্য ফলোয়িং? কমিউনেল এৱাৰ্ডটো ইণ্ডিয়াত
পোন প্ৰথমবাৰৰ বাবে কোনে লৈ আনিছিল? অপশ্যন এ লৰ্ড কানিং, অপশ্যন বি ৰামছে মেকডনাল্ড, অপশ্যন চি লৰ্ড মিণ্টো এণ্ড অপশ্যন ডি উইনষ্টন চাৰ্চিল। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ৰামছে মেকডনাল্ড। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে হুইচ এমংছ দ্য ফলোয়িং ইজ নৌন এজ দ্য ইণ্টেৰিম কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। কোনখন এক্টক ইণ্টেৰিম কনষ্টিটিউশ্যন অফ ইণ্ডিয়া বুলি কৈছিল? অপশ্যন এ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1909, অপশ্যন বি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919, অপশ্যন চি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935, আৰু অপশ্যন ডি ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট 1947। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935। আৰু আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন হৈছে হু প্ৰপ'জড দ্য কনচেপ্ট অফ এ কনষ্টিটিউয়েণ্ট এছেম্বলি অফ ইণ্ডিয়া ফৰ দ্য ফাৰ্ষ্ট টাইম। পোনপ্ৰথমবাৰৰ বাবে কনষ্টিটিউয়েণ্ট এছেম্বলি কনচেপ্টটো কোনে লৈ আনিছিল? অপশ্যন এ মহাত্মা গান্ধী, অপশ্যন বি ডক্টৰ বি আৰ আম্বেদকাৰ, অপশ্যন চি এম এন ৰয়, আৰু অপশ্যন ডি লৰ্ড মাউণ্ট বেটেন। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি এম এন ৰয়। তো এয়াই আছিল আজিৰ ভিডিঅ'টোৰ 10টা প্ৰশ্ন। এম লক্ষ্মীকান্তৰ ইণ্ডিয়ান পলিটিৰ প্ৰথম চেপ্টাৰটোৰ হিষ্ট্ৰিকেল বেকগ্ৰাউণ্ডৰ আপোনালোকৰ বাবে মই 20টাকৈ প্ৰশ্ন আগবঢ়াই দিলোঁ। আশা কৰোঁ আপোনালোকৰ সেই 20টাই প্ৰশ্ন আপোনাৰ যথেষ্ট সহায় কৰিব। আজিৰ এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনসমূহ আপোনালোকে আগতীয়াকৈ পায়। তো আজিলৈ আহিছোঁ, ধন্যবাদ।